কামপুৰ কাকতি গাঁৱত তীব্ৰ উত্তেজনা। পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীৰ লাঠি চালনা। সোপাধৰা সন্দেহত এজনক আবদ্ধ ৰাইজৰ। সোপাধৰা সন্দেহত আবদ্ধ কৰি ৰখা লোকক উদ্ধাৰৰ সময়ত আৰক্ষী আৰু স্থানীয় লোকৰ মাজত সংঘাত। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীৰ লাঠি চালনা। পুৱতি নিশা এজন অচিনাকি লোকে এগৰাকী মহিলাক আক্ৰমণ কৰাত বৰ্তমানেও মহিলাগৰাকী অচেতন। লাঠি চালনা কৰি উত্তেজিত লোকৰ মাজৰ পৰা উদ্ধাৰ কৰে আবদ্ধ লোকজনক। তাৰমানে পৰহি দিনাখন আমাৰ এই গাঁওখনত এটা আতংকময় সৃষ্টি হৈছে যে খোপাধৰা ওলাই ল'ৰা ছোৱালী উঠাই লৈ যায়। পৰহি দিনাখন এজন অচিনাকি মানুহ ৰাইজে কৰায়ত্ব কৰি প্ৰশাসনক গতাই দিয়া হৈছিল। আজি ৰাতি এঘৰ পশ্চিম কাকতি গাঁৱৰ এঘৰ মানুহৰ ঘৰত অচিনাকি মানুহ সোমাই এজন মহিলা মানুহ এতিয়া অচেতন হৈ আছে। ৰাতিপুৱা এইজন মানুহক ৰেল লাইনৰ দলঙৰ তলৰ পৰা ধৰি আনিছে। মানুহজনৰ লগত এটা বস্তা আছে আৰু মেডিচিনযুক্ত কিবা বেজী এটা লগত আছে। ৰাতি ঘটনা হৈ গৈছে। ৰাইজে উত্তেজনা হৈ এই মানুহজনে ঘটনা কৰিছে বুলি এই মানুহজনক আমাৰ এই কাকতি গাঁও তিনিআলি এটা দোকানত আবদ্ধ কৰি ৰখা হৈছে। আৰু ৰাইজে মানে মই ইমান দূৰ জানো যে এতিয়া মানে আমি বচাব নোৱাৰিছোঁ। ৰাইজে মানে মানুহজনক মাৰি পেলাব এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হৈছে। গতিকে এতিয়া প্ৰশাসন আহিছে, আপোনাৰ সাংবাদিক বন্ধুসকল আহিছে, আপোনালোকে ইয়াৰ সমাধান কৰিব বুলি আমি ৰাইজে আশা ৰাখিছোঁ। আজি ৰাতিপুৱা ভাগত কাকতি গাঁৱৰ পৰা খবৰ আহিছিল যে এজন সন্দেহজনক লোকক স্থানীয় ৰাইজে আটক কৰি ৰাখিছে। ঠিক সেইসমূহ খবৰ পাই আমি ঘটনাস্থলীলৈ ৰাওনা হওঁ আৰু তাত দেখা পাওঁ যে এজন মানসিক বিকাৰগ্ৰস্ত লোক তেখেত খোজকাঢ়ি আহি থকা অৱস্থাত কাকতি গাঁৱৰ স্থানীয় ৰাইজে তেখেতক খোপা ধৰা বুলি সন্দেহত আটক কৰি ৰাখিছিল আৰু আমি গৈ তেওঁক উদ্ধাৰ কৰি আনো। উদ্ধাৰ কৰাৰ সময়ত স্থানীয় ৰাইজে এটা উত্তেজনাময় পৰিস্থিতিৰ সৃষ্টি কৰিছিল যদিও আমি তেখেতক সুকলমে উদ্ধাৰ কৰি থানালৈ লৈ আহোঁ। বৰ্তমানলৈকে আমি গম পোৱা নাই তেখেত কথা পাতোঁতে আমি এনেকুৱা যেন লাগিছে তেখেত এজন মানসিক বিকাৰগ্ৰস্ত লোক। তেখেতে নিজৰ নাম ঠিকনা শুদ্ধকৈ ক'ব পৰা নাই। তেখেতক আমি বৰ্তমান মেডিকেল কৰাইছোঁ। মেডিকেল কৰাৰ পিছত তেখেতক আমি যদি কোনো ধৰণৰ গাৰ্জেন বা তেনেকুৱা নাপাওঁ আমি তেজপুৰ মানসিক চিকিৎসালয়ত পঠোৱাৰ ব্যৱস্থা কৰিম। হয়, মই যোৱাকালিও দুজন মানুহক তেখেতলোকক পাইছোঁ। এইটো আচলতে এটা উৰা বাতৰি, কোনোবা এটা দুষ্ট চক্ৰ এনেকুৱা ধৰণৰ উৰা বাতৰি প্ৰচাৰ কৰি আছে, বিশেষকৈ মাইনৰিটি এলেকাবিলাকত। গতিকে আমি স্থানীয় ৰাইজক অনুৰোধ জনাওঁ যে তেনেকুৱা ধৰণৰ কিবা যদি ঘটনা ঘটে বা স্থানীয় সন্দেহজনক লোকক দেখা পায় তৎক্ষণাত পুলিচক খবৰ দিবলৈ অনুৰোধ জনাইছোঁ। বৰ্তমান একো নাই, তেখেতৰ লগত একো নাই, একো পোৱা নাছিলোঁ। ব্যুৰো ৰিপৰ্ট, নিউজ নেক্সট।